Good morning everyone. Welcome to Only Competition. আহি গৈছো আমি নেক্সট সেশনৰ লগত বেছি সময় আমি সেশনটো কি হয় কিহৰ কাৰণে হয় এটোৰ ওপৰত ডিসকাস নকৰো আমি আগবাঢ়ি যাও আমি প্ৰ্যাকটিস সেশনৰ লগত কিন্তু আগবাঢ়া আগতে আপোনাক কৈ দিও আজি অবন্তিকা আহিছে পাপৰি আহিছে গুড মৰ্নিং এটা ইনফৰমেশন দিবলৈ গৈ আছো এটা আমাৰ কোনটো পেপাৰ কোনটো এক্সাম আহিবলৈ গৈ আছে দ্যাট ইজ এপেক্স বেংক নাও এপেক্স বেংকৰ এটা বহুত ধুনিয়া ইম্পৰ্টেন্ট নোটিফিকেশন আহিছে এপেক্স বেংকৰ ফালৰ পৰা হে নোটিফিকেশনটো অকমান ডিসকাস কৰিম ক্লাছত নহয় ক্লাছৰ পিছত আমাৰ এটা ভিডিও আহিবলৈ গৈ আছে এই ভিডিওটোত মই ডিসকাস কৰিম সো এই ভিডিওটো মিছ নকৰিবা তাত এক্সাম প্যাটাৰ্নৰ কথাটো হিয়তে পাতিছে সো উই উইল বি এক্সপ্লেইনিং দ্যাট ঠিক আছে নাও Apex Banker যেহেতু পৰীক্ষাটো আহিবলৈ গৈ আছে 15 তাৰিখে আপোনাৰ এডমিট কাৰ্ড আহিয়ে যাব সো देयरफॉर I will be starting ইটা নহয় এই যেটো আমাৰ সেশন চলি আছে না অসম পুলিচৰ কমান আমি ৰখাই দিম আৰু Apex Banker কাৰণে আকৌ এবাৰ প্ৰস্তুতি চলাম যে আমি প্ৰিভিয়াস ইয়াৰত কেনে ধৰণৰ কোৱেশ্চন দেখি পাইছো বা কেনে ধৰণৰ কোৱেশ্চন আমাৰ আহিব পাৰে সো অহা কালিৰ পৰা যেটো 11টা 15 সেশন থাকিব তাত Apex Banker আমি একদম 100% স্টাৰ্ট কৰিম ভোকাবুলাৰি প্ৰথমে কৰিম আৰু গ্ৰামাৰৰ মাজে মাজে কোৱেশ্চন আনি থাকিম ঠিক আছে উইথ দ্যাট পাৰ্টিকুলাৰ ইনফৰমেশন ইটা যি অকল ষ্টুডেন্টে ইটালৈকে অহা নাই আপোনাৰ যদি লক কোনোবা অহা নাই এই ইনফৰমেশনটো তেখেতক দি দিব আৰু যি অকল ষ্টুডেন্টে ভিডিওটো চাই আছে সাবস্ক্ৰাইব কৰা নাই ইটা সাবস্ক্ৰাইব কৰি দিয়া আৰু লাইক কৰা নাই যদি লাইক কৰি দিয়া বিকজ বেছি সময় আমি ওয়েট নকৰো লেটস স্টাৰ্ট উইথ দা সেশন সো প্ৰথম কোৱেশ্চন ইয়াত কি লেখা হৈছে প্ৰথম কোৱেশ্চন লেখা হৈছে যে দ্য নিউ ডেপুটি কমিশনাৰ স্পেন্ট হিজ ফাৰ্স্ট মান্থ simply observing everything before taking any action কোনটো ইডিয়ামেৰে এই অ্যাকশনটো আমি কৰিব পাৰো এই ইডিয়ামটো আমি লিংক কৰিব পাৰো নাও ডাইৰেক্টৰ জনে কি কৰিছে অফিসত আহিছে অফিসত বহিছে বেলেগ বেলেগ ডিপাৰ্টমেন্টে কেনে ধৰণে কাম কৰে কোনটো মানুহে কেনে ধৰণৰ কাম কৰে কিমান সময় আহে কিমান সময় নাই একো কোৱা নাই অকল নোটিস কৰি গৈছে নাও আপোনাক এই পাৰ্টিকুলাৰ ক্যাৰেক্টাৰটো কবাত শুনা লাগিছে জানা লাগিছে মনত আছে না যেটা ওয়ার্ল্ড ওয়ার 1 ওয়ার্ল্ড ওয়ার 2 হৈছিল ইন দ্যাট পার্টিকুলার কেস যেটা কোল্ড ওয়ার হৈছে চলো ওয়ার্ল্ড ওয়ার 1 ওয়ার্ল্ড ওয়ার 2 টা আমি ব্রিটিশৰ অধীনত আছিল সো ব্রিটিশে যি কৈছে আমি কৰিব লগা হৈছে কিন্তু তাৰ পিছত যেটা কোল্ড ওয়ার আকৌ ৰাছিয়া ইউএসএসআর তেতা তো ৰাছিয়া নহয় ইউএসএসআর আহিছিল ইউএসএসআর এটা পাৱাৰ নিচিনা উঠি আহিছিল আৰু ইফালে আমেৰিকা এটা পাৱাৰ নিচিনা উঠি আহিছিল আৰু তেতিয়া বহুত দেখে পাৰ্ট লৈছিল যে আমি আমেৰিকাৰ সাইড হয় বা আমি ইউএসএসআৰ ৰ সাইড হয় তেতিয়া ইন্ডিয়া কৈছিল আমি নিউট্ৰাল থাকিম আমি কাৰো সাইড নল আমি অকল নোটিস কৰিম যেনে সুইজাৰল্যান্ড ইটা হয় যে আমি কাৰো সাইড নল আমি নিউট্ৰাল থাকিম সো এই যে নিউট্ৰাল থাকা হয় হেতুক আমি কোনটো ইডিয়ামেৰে ৰিপ্ৰেজেন্ট কৰিব পাৰো হে ইডিয়ামটো আপোনাৰ হৈছে that idiom is sitting on the fence sitting on the fence একদম ইজি মিনিং কি হয় সিটিং অন দা ফেন্সৰ মিনিং হ'ব যে আপুনি এটো বৰ্ডাৰ আছে নহয় এই বৰ্ডাৰৰ ওপৰত আপুনি বহি আছে এটা ভৰি ইফালে আৰু এটা ভৰি হেতু সাইডত সো ইউ আৰ ভেৰি নিউট্ৰাল আপুনি এটো পাৰ্টিৰ কথা নোটিস কৰি আছে হেতু পাৰ্টিৰ কথাও নোটিস কৰি আছে হেতুকে আমি কি বুলি ক সিটিং অন দা ফেন্স ঠিক আছে আপুনি জাজ কৰিব পাৰা নাই কোনটো পাৰ্টি লৈকে যাও বা আপুনি নিউট্ৰাল ভাবিছে আপোনাক নিউট্ৰাল হ'বলৈ সো হেতুক আমি কি বুলি Sir, gift session kaili hobo ne? Yes, godhuli 5 bajat gift session to hobo. Moving on to the next question. Despite being a billionaire, Mr. Sharma lives modestly and never spend carelessly. Aru ei character to nohoy apuni nijor bhitoroto anibo lage. Moi janu oha kali apunalokor sarkari sakori hobo. Sarkari sakorir 8 pay commission ahibo. Apunar salary ako bahi jabo. Kintu মনত ৰাখিব আপোনাৰ দেউতাৰ স্যালাৰিটো 5000 টকা আছিল হে 5000 টকাতে হেজন মানুহে এটা পৰিবাৰ পুহিছে আৰু লগতে নিজৰ ঘৰ বনাইছে ঠিক আছে সো देयरफॉर আপুনিও সেভিংৰ ওপৰত ইম্পৰ্টেন্স টু দিব rather than spending বহুত আপোনাৰ তাত অপৰচুনিটি আহিব বেংকে ক'ব চৰকাৰী চাকৰি ক্ৰেডিট কাৰ্ড দি আছো বেংকে ক'ব চৰকাৰী চাকৰি লোন দি আছো বাট ইউ হ্যাভ টু বি মিস্টাৰ শৰ্মা আপুনি কেয়াৰলেছলি পইচা খৰচ কৰিব নালাগে নাও when we say যে আপুনি carefully নিজৰ পইচা you are a frugal you are someone who is frugal very economical হেতুক আমি কি বুলি কো কোনটো ইডিয়াম এৰে ৰিপ্ৰেজেন্ট কৰিম আমি ৰিপ্ৰেজেন্ট কৰিম অপচন বি ৰে যে he watches every penny আৰু ইয়াত নহয় আপোনাক এটা ফাইনান্সিয়াল এডভাইস মই মোৰ ফালৰ পৰা দিবলৈ গৈ আছো বহুত আপোনাতকে বহুত ডাঙৰ হয় মই আৰু এই কথাটো মই নোটিস কৰিছো যেতাৰ পাৰে আপোনাৰ ইউপিআই আহিছে নহয় ইউপিআই অহাৰ পাৰে নহয় আমাৰ খৰচটো বাঢ়ি গৈছে সো ট্ৰাই কৰিব যে আপুনি ক্যাশ টকা লৈ ঘুৰক
মই কোৱা নাই 10,000 20,000 টকা ক্যাশ লৈ ঘুৰিব নহয় যিখিনি হাত খৰচ লাগে হিখিনি নহয় ক্যাশত লব নিজৰ ফোনত নহয় তেতিয়া এটলিষ্ট আপুনি চাব নিজৰ দেউতাক চাব নিজৰ মাক চাব নহয় হিহতৰ খৰচৰ এটা লিমিট আছে হিহতে গম পায় কিয় যেতিয়া পকেটত 100 টকা থাকে নহয় আপুনি যদি দেখি পায় 50 টকা মোৰ কোকোকোলাত গৈছে তেতিয়া আপুনি গম পাব যে অকল 50 টকা আছে ইটা ইউপিআইত কি হয় আপুনি গমে নাপায় আপোনাৰ হাতত কিমান আছে আপুনি অকল খৰচ কৰি থাকে আনটিল এণ্ড আনলেছ তাতে বেংকে কয় নো সাফিচিয়েন্ট ফান্ড তেতিয়ালৈকে আপুনি ৰৈ থাকে সো সদায় মনত ৰাখিব ক্যাশ ৰাখিব আপোনাৰ দ্যাট ইজ আ ফাইনান্সিয়েল এডভাইস ফ্ৰম মাই সাইড যে ক্যাশ ৰাখিব 100 200 টকা 300 টকা ক্যাশ ৰাখিব দ্যাট ইজ ফাৰ বেটাৰ দেন ইউজিং ইউপিআই এটলিষ্ট যদি আপুনি ফাইনান্সিয়েল সেভিং কৰিব খুজিছে কাৰেক্ট আনসাৰ কি হ'ব অপশন বি হ'ব মুভিং অন টু দ্য নেক্সট কোৱেশ্চন দ্য এক্সপেৰিয়েন্সড ডিটেকটিভ could immediately sense that the suspect's story was not genuine. Which idiom correctly describes the detective's ability? Detective a ability to যে কাহিনীটো শুনিয়ে গম পাইছে ইমান এক্সপেৰিয়েন্স হৈছে যে কাহিনীটো শুনিয়ে গম পাইছে এই কাহিনীটো ৰিয়েল নহয় কিবা তো মিছা কথা কিবা তো বস্তু লুকাই আছে সাসপেক্টটোৱে কি লুকাই আছে সো এই বস্তুটোক আমি কোনটো ইডিয়মেৰে ৰিপ্ৰেজেন্ট কৰিম কোনটো ইডিয়মেৰে ৰিপ্ৰেজেন্ট কৰিম yes he smelled a rat. Now a rat jitu animal ase nohoy rat animal to generally কাৰ লগত represent metaphorically কাৰ লগত represent কৰা হয় someone who is very sneaky মানে আপোনাৰ কথা বেলেগৰ জাগাত লগাই দিব বেলেগৰ কথা আৰু বেলেগৰ জাগাত লগাই দিলে এনে ধৰণে আপুনি শুনিছে হলিউড মুভি বিলাকত দেখি পাইছে নহয় এটা শব্দ হিয়তে ইউজ কৰে snitch snitch শুনিছে snitch I will not be a snitch. What do you mean by snitch? Snitch মানে হয় আপোনাৰ ইন্টারনাল কথা বা আপোনাৰ অর্গানাইজেশনৰ ইন্টারনাল কথাবিলাক শুনি বেলেগ অর্গানাইজেশনত যায় হে কথাটো লগাই দিছে জেনাৰেলি এটো ক্ৰিমিনালৰ লগত দেখি পা মুভিজ বিলাকত ক্ৰিমিনালে কি কয় যে পুলিচত তাত আপুনি কব নোৱাৰে I won't be a snitch. এই snitch শব্দটো একচুয়ালি ৰিপ্ৰেজেন্ট কৰা হয় ৰেটৰ লগত যদি এনিমেল কিংডমৰ আমি কথা পাতো ঠিক আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন Okay, next question at ki lekha hoise the chairperson accidentally revealed the surprise promotion during a casual conversation. Kiba eta bostu secret thua hoise je jeta loike homoy nahe eta appropriate homoyt reveal kora hobo kintu not jani buji nohoy olai gol mukhere ঠিক আছে পেটত কথাটো থাকিব নোৱাৰিলে ওলাই গল কনভাৰসেশনত হেতুক আমি কোনটো ইডিয়মেৰে ৰিপ্ৰেজেন্ট কৰিম টাৰ্ন দ্য আদাৰ চিক হ্যাড আ হেড স্টার্ট লেট দ্য ক্যাট আউট অফ দি ব্যাগ কেপ্ট হার নোজ টু দ্য গ্ৰাইন্ডস্টোন নাও স্পিল দ্য বিনস এটা ইডিয়ম হয় স্পিল দ্য বিনস মানেও কি হয় যে আপুনি এটা সিক্ৰেট ৰিভিল কৰি দিছে আৰু হেনে ধৰণে লেট দ্য ক্যাট আউট অফ দি ব্যাগ মানেও কি হয় যে আপুনি জানি বুজি নহয় মুখেৰে ওলাই গল আপুনি secret to reveal koi dije not because you wanted to apuni jani buji koa na apunar mukhor pore olai gol thik ase anjana moving on to the next question after working continuously for 12 hours the researcher finally decided to rest on his laurels what does the idiom mean rest on his laurels mane ki hoy Now what do you mean by laurels he শব্দটো আপুনি জানিব লাগিব laurels যে লেখা আছে what do you mean by laurels Good morning sir laurels মানে হয় a kind of poetic ঠিক আছে kind of poetic prose থাকে নহয় যে কোনোবা যেনে Roman Empire যে হে আছিল কি কয় যুদ্ধ হৈছিল সো তাই যুদ্ধত যদি জিকি আহিছে ৰজাজন হে ৰজাজনৰ কাৰণে যেটো পোয়াম লেখা হয় এটা ৰজা আছিল হে ৰজাটো এনেকে ডিফিট কৰিছে হেতুক লৰিয়েল বুলি কয় মানে প্ৰেজ কৰি যদি কিবা পোয়াম লেখা হয় নাও কি লেখা আছে ৰেষ্ট on his laurels now rest on his laurels মানে কি হয় হি ইমান 12 ঘন্টা কাম কৰি যেটো achievement পাইছে he achievement or pare he satisfied hoy so satisfied from the past achievement ase na yat to take a well deserved break to be satisfied with past and stop striving further to share credit so the correct answer is option b correct answer ki hobo option b hobo option a no hoy option b hobo ঠিক আছে যে পাস্টত কিবা achievement পাইছিলে হে achievementত ওপৰত আগবাঢ়ি গৈ আছে হেতুকে কি বুলি কোৱা হয় rest on his laurels
ঠিক আছে মুভিং অন টু দ্য নেক্সট কুৱেশ্যন ingenious indigenous নহয় de ingenious the convicts ingenious explanation brought tears to every eye ingenious explanation now indigenous mane ki hoy indigenous mane hoy local vocal for local hunise noy government er nara asile eta samoyt ita to kiba najano moi but anyways locally jodi kiba bostu poa hoy hetok indigenous buli koy right jane mugar mekhla indigenous hoy kor ohomot right ingenious মানে কি হয় ingenious মানে হয় innocent তাত একো ডিসিট ভয় থোৱা নাই একো মিছা কথা কোৱা নাই আৰু যেটো কোৱেশ্চন হুধা হৈছে তাৰে স্ট্ৰেট ফৰৱাৰ্ড যদি আনসাৰটো দি দিয়া হয় হেতুকে আমি কি বুলি ক ingenious বুলি ক সো সামথিং which is straight forward যেটোত একো মিক্স কৰা নাই একো কাহিনী মিৰ্চ মছালা বিগ বস একো মিক্স কৰা নাই যি কথাটো তাৰ মতে আসিলে হি হেতু আনসাৰ দিছে আৰু কাৰেক্ট ট্ৰুথফুলি আনসাৰ দিছে হেতুকে কি বুলি কয় হেতুকে কয় ingenious innocent and straightforward moving on to the next question yes option B is the correct answer now indefeatable indefeatable নতুন শব্দ মোৰ কাৰণে অকমান pronounce কৰাতে tough হৈছে now what do you mean by this word কি হুদিছে ইয়াত select the word most similar so synonym হুদিছে he is indefeatable worker কেনে ধৰণৰ worker হ'ব লাগিব now I hope এই শব্দটো আপুনি pronounce কৰিব পাৰে নে নোৱাৰে I hope এই quality টো আপোনাৰ ভিতৰত আছে now কি হয় এই শব্দটো মই আপোনাক ক someone who is not accepting defeat accept নকৰে কিন্তু tirelessly কাম কৰি থাকিব ফোকাস কৰি থাকিব নিজৰ কি কয় যেটো ফাইনাল প্ৰডাক্ট আছে যেটো ফাইনাল তাৰ আশা আছে সেই আশাটো পাবলৈ tirelessly একদম ভাগৰ নৰৱাকে কাম কৰি থাকিব হেতুকে আমি কি বুলি ক indefatigable the correct answer is tireless and never giving up defeat surrender এইবিলাক শব্দ তেখেতৰ ডিকশনাৰীতে নাই ঠিক আছে I hope আপোনাৰ ডিকশনাৰীতে নাই moving on to the next question metaphorically নাই ঠিক আছে metaphorically নাই practically তো থাকিব লাগে যদি নাই তেন্তে ডিকশনাৰীটো ঘূৰাই দিব but anyways the word in speed আচ্ছা in speed শব্দটো আমি বহুত বাৰ কৈছো what do you mean by in speed she is pretty in speed young lady now what do you mean by in speed young lady never giving up yes in speed শব্দটো মানে হয় কিছুমান মানুহ দেখি পায় আপুনি লাগে নহয় কি কথা পাতিবা খুব বোৰিং হয় মানুহজন কথা নাপাতে মই জিও কোৱেশ্চন হুদু তাৰে হা কে এনে ধৰণৰ আনসাৰ দিয়ে পাৰ্সনালিটিটো কাফি ডাল হয় পাৰ্সনালিটিটো কাফি একদম মানে লাস্টাৰ নাই এটা কালাৰফুল ভাইব্ৰেন্স নাই অৰা বুলি যে কয় অৰা মাইনাসত আছে ঠিক আছে সো হে ইন স্পিড মানে কি হয় ইন স্পিড মানে হয় ল্যাকিং personality dull ঠিক আছে dull and lacking personality pedant মানে ঠিকেটো আছে এটো meaning to ঠিকে আছে show off his knowledge yes বাকি কিটা অপশন এবাৰ মোক কবাচোন হ'ব পাৰে nearest option to বেলেগ হ'ব পাৰে এবাৰ মোক কোৱেশ্চনটো পঠাই দিবা নম্বৰটো আছে নয় মোৰ তুমান এটো পঠাই দিবা we will see the word eulogy আমি বহুত বাৰ কৈছো Mark Antony's eulogy of Caesar is finally recorded by finally recorded by Shakespeare now eulogy আমি বহুত আগৰ পাৰে কৈছো আজি মোৰ অৰা -1000 হৈ গৈছে কিয় কি কৰিলা প্ৰাগ now eulogy generally কি হয় eulogy হয় এজন মানুহৰ praise কৰা ঠিক আছে এজন মানুহৰ ওপৰত যদি আমি praise কৰি কিবা কথা লিখো after the person is dead generally eulogy নহয় deathৰ পিছতে হয় আপুনি দেখি পাব হলিউড মুভিজ বিলাকত যে eulogy মই এই বস্তুটো কবলৈ গৈ আছো বা eulogy কবলৈ গৈ আছো so generally praise কৰি সেই মানুহজনে জীৱিত থাকতে কি কাম কৰি গৈছে ভাল কাম কৰি গৈছে এই কৰি গৈছে হে কৰি গৈছে হেতুকে eulogy বুলি কোৱা হয় Now, Mark Antony's eulogy of Caesar is finally recorded by Shakespeare. Eulogy mane ki hai? A speech specially for dead. Option C.
Dramatical, theatrical performance, formal execution. The correct answer is option C. Moving on to the next question. The word momentous. Momentous changes are taking place in Indian society. So momentous mane ki hai? Now, apuni yat nohoy. Don't be naive. Apuni bhabibo yat to eta root word ase moment. Moment mane ki hoy ekdom khon buli koy je eta second, eta millisecond, eta ek pal. So moment mane kiba eta time or logot related bostu neki nohoy. Momentous mane ki hoy? Momentous mohoy something which is of real significance. ঠিক আছে বহুত ইম্পৰ্টেন্ট বস্তু যদি হয় হেতুক আমি মোমেন্টাস ৰে ৰিপ্ৰেজেন্ট কৰো yes so correct answer brief and temporary বহুত ষ্টুডেন্টে নহয় এই শব্দটো দেখি পায় অপচন এ মাৰ্ক কৰি দিব কিয় because moment শব্দটো লেখা আছে but that is wrong momentous does not mean brief and temporary it also does not mean gradual and unnoticed official and documented no the correct answer is something which is of great importance and significance बहुत बेसी importance है ना बहुत historians and I criticize करे जे revolt of 1857 could not be said as the first war of independence and of course he होते correct तो कहे for some reason it is also correct যে because no one was fighting for India বুলি eko concept e nasile tete sobe nijor selfish reasonor karone fight korisile you are also a aspirant jone prepare kori ase aru moi apunar teacher hoy so I don't think so yet we are having any kind of misunderstanding Revolt of 1857 काफी historians से कहे it is not the first war of independence for India because तेते India concept নহয় জমিদাৰে নিজৰ ৰিজনৰ কাৰণে কাজিয়া কৰি আছিল বা ফাইট কৰি আছিল সৈনিক বিলাকে মানে সোলজাৰ্ছে নিজৰ ৰিজনৰ কাৰণে কৰি আছিল ৰাণী লক্ষ্মীবায়ে নিজৰ ৰিজনৰ কাৰণে কৰিছে so everyone was fighting for their own reason no one was fighting for India But according to me and according to some other historians, moi historian nohoy baru, mur mote eto opinion moi actually apply koro, যে yes, it is the first war of independence because this is the first showcase. Jot India manu nohoy eke loge hoy eta common enemy against fight korise. So that is a purpose to grow hoat bahut time lage he karone revolt of 1857 is momentous in Indian history it is very significant it is very important because tetia even British government got to know the East India company pare manu bilak iman besi happy nohoy jodi nijor hoiniko kore hiote he koribo nware control koribo nware tente public ok keneke control koribo so that is momentous kyo it is very important and significant Moving on to the next question, the senior officer decided to look down on his subordinates who had not attended university. Now look down on. Look down. So look down mane ki hoy apunatke kom jodi bhabi thake. ঠিক আছে apunatke Amarjit kolita good morning Amarjit. So আপোনাতকে তলত যদি আপুনি ভাবে যে মই সবুতকে ডাঙৰ বা মই ইহততকে বেছি জানো তাক কোৱা হয় হে মানুহজনে বেলেগক কি কৰিছে লুক ডাউন এক্সাম্পলত কি লেখা আছে যে ম্যানেজাৰে কি কৰিছে যি সকল মানুহে ইউনিভাৰ্সিটিৰ পৰা পঢ়ি আহা নাই বা মাস্টাৰ্স কৰা নাই বা ব্যাচলাৰ্স কৰা নাই হিয়তক এনেকে কিয়ে জানিব মুতকে বেছি জানিব জানো হ'ব পাৰে হিয়তে আপোনাতকে বেছি জানে ইয়াত কিমান মানুহ আছে জনে লক্ষ্য মুভিখন চাইছে হাউ মেনি অফ ইউ হ্যাভ সিন লক্ষ্য মুভি এনিवन ए ऋतिक रोशन और बहुत पूरा मैं ऐसा क्यों हूं मूवी कौन सा ऐसा लक्ष्य मूवी ना लक्ष्य मूवी ना था बहुत सिग्निफिकेंट पार्ट আছে তাত নহয় অমিতাভ বচ্চন বহি থাকে ওমপুৰী শ্ৰী লেট ওমপুৰী বহি থাকে আৰু বাকি সব অফিসাৰ্স বিলাক বহি থাকে না অমিতাভ বচ্চন তেতা মেজৰ আই থিংক মেজৰ আছিল যিমান মোৰ মনত আছে ফিল্ডত আছে মেজৰ হয় আৰু তাৰ কাখত নহয় ওমপুৰী ক্যাৰেক্টাৰটো সুবেদাৰ আছিল সুবেদাৰ মেজৰ তেখেতৰ যে প্ৰমোশন হৈছে সুবেদাৰ মেজৰ যদি আপুনি আৰ্মিৰ অকমানো ৰ্যাঙ্কিং জানে সুবেদাৰ মেজৰ হবলৈ আপুনি প্ৰথমে হাৱলদাৰ হ'ব লাগিব মানে সিপাহী ৰাইফলমেন যে কয় হাৱলদাৰ তাৰ পিছত এনেকে ৰ্যাঙ্কিং গৈ থাকে আৰু তাৰ পিছত সবচে ডাঙৰ ৰ্যাঙ্ক হয় লোৱাৰ গ্ৰেডত আপাৰ গ্ৰেডত তাৰ পিছত বেলেগ তেখেত এক্সপেৰিয়েন্স ওয়াৰ এক্সপেৰিয়েন্সড হয় হে কাৰণে হুধা হৈছে এই শব্দটো শুনি ফেলে তোমাক কি লাগে কিমানটা মোটাৰ আছে কিমানটা মেশিন গান আছে বাকি সবে কৈছে স্যার এটাই আছে মই তো এটাই দেখি পাইছো তাত ওমপুৰীয়ে কয় নিজৰ এক্সপেৰিয়েন্সৰ পাৰে নহয় স্যার ইয়াত নহয় লোডিং টাইমটো নহয় বহুত কম হয় ইয়াত এটা মেশিন গান নহয় বা এটা মোটাৰ নহয় এটাতকে বেছি মোটাৰ আছে সো দ্যাট এক্সপেৰিয়েন্স
experience to apuni miss kori dibo ita oha kali apunio eta sarkari jobot jabo please don't look down on anyone someone must have more experience than you aru experience or hodaye besi bhao thake he karone cv t apunak experience ude qualification or logot experience ho hude so anyways correct answer ki hobole loge yate look down on or meaning ki hoy option b to feel or show superiority over someone. Moving on to the next question. The finance minister urged all citizens to cut down on unnecessary expenditure. Eto to apuni meaning to bujiye paise. Cut down mane ki hoy? Yes, look up to yes. Bohiya. Now, cut down. The tree was cut down. Her run was cut down. The series was cut down. Ita ami azigeli ki Netflix and chill, Amazon, e bilakot ahi goiso. Kisuman series apunar thake goi thake majote rokhai dia. Je a series to agbahi na jay ba cancel kori dia hoy. So cut down mane ki hoy? Cut short ba cut down mane ki hoy? It is ki hobo lage? C hobo lage ne D hobo lage? C hobo lage ne D hobo lage? Yes, mo gom paisilo apunaloke yat confuse ho jabo. The correct answer actually is C, to reduce the amount. Cut down mane hoy reduce kora. Cut down mane ekdome budgetor pare bondo kori dia nohoy. Ekdom hek kori dia nohoy. Cut down mane hoy kom kori dia. Cut short mane hoy bondo kori dia. So duta শব্দ আছে তে আমি পঢ়িম আৰু actually পাৰাগে এটা ধুনিয়া শব্দ লিখিছে হেতু actually discuss কৰি ল ইয়াত এক মিনিট এটা আমি কি discuss কৰিছো look down আৰু এটা discuss কৰিছো এটো discuss কৰা নাই এটা আছে look up Look down mane ki hoy apuni nijoke superior buli bhabise apuni belegok inferior buli bhabe superior me nijok superior buli bhabe inferior apunatke horu bakibur inferior you okay look up mane ki hoy apuni jak idol buli bhabe আপুনি আইডল বুলি ভাবে যে তেখেতে যি কাম কৰি গৈছে হে কামটো মোৰ ইনস্পিৰেশন হয় সো আই লুক আপ টু হিম আই লুক আপ টু ডক্টৰ এপিজে আব্দুল কালাম বিকজ তেখেতৰ ক্যাৰেক্টাৰ আই ওয়ান্ট ইন মাই সেলফ এজ ওয়েল হেতু হয় লুক আপ ঠিক আছে তাৰ পিছত আমি আৰু কি পঢ়িলো হা দুটা আৰু শব্দ আমি ডিসকাস কৰিম এটা হল কাট ডাউন আৰু এটা হয় কাট শর্ট নাও কাট ডাউন মানে কি হয় কাট ডাউন মানে হয় রিডিউস করা কাট ডাউন means to reduce আৰু কাট শর্ট কৰা মানে বন্ধ যিখিনি চলিব লাগিছিলে হিখিনি লেন্থ চলানা মাজতে বা অলপমান স্টার্ট করি কি যদি বন্ধ হৈ যায় হেতুক আমি কাট শর্ট বুলি কও ঠিক আছে মানে নরমাল লেন্থ টু আমি চলা নাই মুভিং অন টু দা নেক্সট কোয়েশ্চন সরি কোয়েশ্চন তো পঢ়াছন এক মিনিট The young singer's performance at the national competition completely blew away the judges. Blew away mane ki hobo blew away ahise blow away pare blow past tense blew hoy so blew away now what do you mean by blew away Okay the young singer's performance এই যে জাজ বিলাকে কেতে কেতে আমি দেখি পাও না জাজ বিলাক jaw dropping মানে একদম আপোনাক ইমপ্রেস কৰি দিছে jaw drop হৈ গৈছে আপোনাৰ jaw dropping performance মানে হে performance to চাইফলে আপোনাৰ মুখখন খুলি গৈছে
ঠিক আছে jaw drop হৈ গৈছে so that is something which impresses someone ঠিক আছে so blew away মানে কি হয় impress কৰি দিয়া deeply impressed or overwhelmed কোনোবাই যদি overwhelmed বা impress কৰি দিয়া option B will be the correct answer moving on to the next question the experienced mentor advised his students to brush up on his grammar before the competitive exam so student ki koise exam or agot ki koribo lagibo exam or agot ebar brush up kori loba now what do you mean by brush up ratipo mukh dhuar kotha koise niki ratipo mukh dhuar kotha koise nohoy brush up on mane ki hoy upore upore sai jaba exam hallor bhitorot humoar agote tumar notes bur upore upore ebar sai jaba upore upore pohi jaba ki likhisilu ki lekha nai উপ ইতিয়া শান্তি লাগিছে রশনা বুজা নাই মই কিবা হে বেলেগ শব্দ আহি আছে নেকি ওকে এনিৱেজ brush upon মানে কি হ'ব to quickly review best is to quickly review বা আপোনাৰ তাত যদি কিবা স্কিল আছে সেই স্কিলটো আপুনি কি কৰিছে আকৌ এবাৰ প্ৰ্যাকটিস কৰিছে হেতুকে আমি কি বুলি কয় ৰিভিজন কৰা ঠিক আছে একদম হৰুত যদি আপোনাক বুজাবলৈ যাও শৰ্টত যদি বুজাবলৈ যাও দ্যাট ইজ ৰিভাইজ কৰা ঠিক আছে সো হেতুকে কি বুলি কোৱা হয় ইট ইজ brush up on moving on to the next question the opposition party tried to bring down the government by staging a vote of no confidence itia yat amar jiman student ase sobe polity pohise who can tell me prothome answer to dia aru tar pisot who can tell me a vote of confidence ki asile etu what is vote of confidence acha eta hatere thik hai So to bring down কি আছিল bring down yes to bring down মানে কি হয় কোনোবা মানুহ বা কিবা এটা অথৰিটি জনে পাৱাৰত আছে হে পাৱাৰৰ পৰা টানি তলত লৈ আহা মানে পাৱাৰৰ পৰা অটৰাই দিয়া হেতুকে bring down বুলি কয় এটা বহুত ভাল এক্সাম্পল হয় ইয়াৰে মাজত আপুনি আম আদমি পাৰ্টিৰ নামটো শুনিছে নহয় সো আম আদমি পাৰ্টি আহিছে কেনেকে আম আদমি পাৰ্টি অহাৰ আগতে নহয় বহুত প্ৰটেষ্ট দিল্লীত ষ্টাৰ্ট হৈ গৈছিল ঠিক আছে যত অৰবিন্দ কেজৰিৱালৰ নাম ওপৰত আহিছে তাৰ পিছত আপুনি দেখি পাব বহুত ডিফাৰেন্ট লিডাৰ্ছৰ এটা কুমাৰ বিশ্বাস বুলি পোয়েট আছে কুমাৰ বিশ্বাসৰ নাম আহিছিল সব কি কয় শিশোধিয়াৰ নাম আহিছিল সো these are some of the leaders of that protest আৰু হে প্ৰটেষ্টৰ পৰা কি হৈছে কংগ্ৰেছে ইমান কোৱা নাছিল যে কংগ্ৰেছে ভাবা নাছিল ইমান কিবা কিবি হৈ যাব বাট Congress actually came down মানে কংগ্ৰেছক একদম টানি আনিছে তলৰ অথৰিটিৰ পৰা টানি আনিছে আম আদমি পাৰ্টিয়ে একদম জিকি গৈছিল এটা ঠিক আছে নাও ব্ৰিং ডাউন মানে কি হয় yes option C will be the correct answer to cause the fall of a government or a person in power now who will tell me vote of no confidence কোনোবাই লিখিছে vote of no confidence কি হয় anyone who have written vote of no confidence no confidence motion কি হয় কি হেতু তো ময়ো জানো no confidence motion vote of no confidence হয় কি হেতু কেতিয়া কৰা হয় কি হয় নাই very nice ময়ো নক ভাই আপোনালোকক নহয় এটো আদত হৈ গৈছে এটা সিলভাৰ স্পুন ফিডিংৰ আদত হৈ গৈছে যেটাও কিবা কোৱেশ্চন হদু কোনো আনসাৰ নিদিয়ে জাস্ট অপশন গিটাৰ পৰা আনসাৰটো লাগে নাই নাই হেনেকে নহব ভাই দ্যাট ইজ নট ব্ৰাশিং আপ হয় যে ও সাৰে হুদিলে এবাৰ চাও নহয় মই ইটা আপোনাৰ মাইন্ডত এটা খুজলি হৈ নাথাকে সাৰে হুদিছে কি বা হয় আনসাৰটো মই জানো মই পঢ়িছিলো কিন্তু কি হয় এটা হে খুজতি নাথাকে নেকি আপোনাৰ মোৰ মাইন্ডত থাকে হে খুজতিটো আনিব হে খুজতিটো আনসাৰ দিয়ক what is it find out কৰক আনসাৰ দিয়ক moving on to the next question a government in which single person hold absolute and unrestricted power বহুত গিটা এক্সাম্পল দিব পাৰো ইয়াত মই যেনে লিবিয়াত আগতে আছিল গদ্দাফি বুলি এটা লিডাৰ ঠিক আছে লিবিয়াত গদ্দাফি বুলি এটা লিডাৰ আছিল তাৰ পিছত আপোনাৰ লিবিয়া হৈ গল
ইৰাকত সাদ্দাম হুছেইন আপুনি শুনিছে চাগে ইটা নৰ্থ কোৰিয়া কিম জং উন আছে স্পেলিং টু ভুল হ'ব পাৰে কিম জং উন I think এটো স্পেলিং হ'ব লাগে I don't remember now these are the people who think that country হিহতৰ হয় হিহতে যি ৰুল বনায় সেই ৰুলে চলিব এনে ধৰণৰ মানুহ বা এনে ধৰণৰ গভৰ্ণমেণ্টক কি বুলি কোৱা হয় এই গভৰ্ণমেণ্টক কোৱা হয় অটোক্ৰেসি ঠিক আছে 1% rules all হেতু কি বুলি কোৱা হয় অটোক্ৰেসি বুলি কোৱা হয় moving on to the next question a person who is unable to pay their debts financial question আজি বহুত আনিছো মই এৰে আগতে মই আপোনাক EMI ৰ কথাটো পাতি আছিলো ইটা কৈছো এনে ধৰণৰ মানুহ জনে ধাৰ বহুত লৈছে কিন্তু হে ধাৰটো খুজবা নোৱাৰে হে ধাৰটো মাৰিব নোৱাৰে এনে ধৰণৰ মানুহক আপুনি কি বুলি কব very nice Parag thank you so much কি বুলি কয় miser bankrupt insolvent নে pauper miser তো হ'ব নোৱাৰে miser মানে পইচা বহুত থাকিব পাৰে কিন্তু খৰচ কৰিব নোখোজে now main আপোনাৰ confusion হ'ব এনে ধৰণৰ মানুহক bankrupt বুলি ক'ব নে insolvent বুলি ক'ব the correct answer is insolvent very simple correct answer হয় insolvent যে আপুনি ধাৰ লৈ থৈছে সেই ধাৰটো আপুনি মাৰিব নোৱাৰে okay now what do you mean by bankrupt bankruptor মানে কি হয় bankruptor মানে হয় যে ব্যাংকত আর আপোনাৰ পইচাই নাই বেলেগৰ কাম কৰিবলৈ বা আপুনি খৰচ কৰিবলৈ আপোনাৰ তাত যেটা পইচা না থাকে হেতুক bankrupt বুলি কয় হেতু ধাৰ লৈও হ'ব পাৰে ধাৰ নলকেও হ'ব পাৰে যে আপোনাৰ ইনকাম সোর্স একো নাই অকল খৰচ কৰি গৈ আছে at the end of the day কি হ'ব at the end of the day আপোনাৰ পইচা হেক হেতুক আমি bankrupt বুলি কয় bankruptcy বুলি আহে নহয় যে company went bankrupt মানুহৰ লগত আমি জেনাৰেলি ৰিলেট কৰো insolvent মানে কি হয় insolvent মানে হয় someone who is unable to pay their debts moving on to the next question আৰু এটা কথা bankrupt মই কি কলো যে আমাৰ পইচা নাই ব্যাংকত লগতে এটা কথা মনত ৰাখিবা bankrupt is someone when insolvent declare কৰি দিয়া হয় কোৰ্টৰ পৰা যদি আপোনাক ইনসলভেন্ট বুলি ডিক্লেয়াৰ কৰি দিয়া হয় তেতিয়াও আপোনাক bankrupt বুলি ক'ব সেই কাৰণে কনফিউজন থাকে bankrupt হয় নে insolvent হয় but yes one who believes that all events are predetermined and humans have no control over them what do we call them সব ইয়াত লেখা আছে সব ভগৱানে লিখি থৈছে আপুনি যি কৰি আছে হেতুও ভগৱানে লিখি থৈছে আপোনাৰ পৰীক্ষা যদি হোৱা নাই হেতুও ভগৱানে লিখি থৈছে আৰু যদি আপোনাৰ হৈ গৈছে হেতু তো আপোনাৰ মেহনতৰ আকো কাম নাই হেতুও ভগৱানে লিখি থৈছে সব ভগৱানে লিখি থৈছে এনে ধৰণৰ কথা মানা মানুহক আমি কি বুলি ক এগনস্টিক বুলি ক স্টয়িক বুলি ক ফেটলিস্ট বুলি ক নে নিহিলিস্ট বুলি ক yes option C is the correct answer fatalist শব্দটো ফেটৰ পৰা আহে ফেট মানে হয় কিসমত অসমীয়াত কিসমতক কি বুলি কয় কিসমত তো আপোনাৰ উর্দু শব্দ হয় একচুয়ালি মই হিন্দি তো নাজানো কিসমত তো উর্দু হয় হিন্দিত কি বুলি অসমীয়াত কি বুলি কয় ফেটক ঠিক আছে সো fatalist হয় someone who always believes in fate moving on to the আপুনি কবচোন এবাৰ ভাগ্য yes okay কোনোবাই লিখিছে bankrupt আৰু insolventor মাজত ডিফাৰেন্সটো বুজানে ৰবা now insolvent is a person who cannot pay their debts as they fall due ঠিক আছে মানে আপুনি এখন বাইক কিনিলে বাইক কিনা বাইকৰ দাম আপোনাৰ 2 লাখ টকা এটা বাইকৰ EMI কিনিলে আপুনি কিন্তু EMI টো যেটা আপুনি ঘুৰাই দিব নোৱাৰে বেংকত ঠিক আছে এক মাহ ডিউ আপোনাৰ আছিলে হেতু আপুনি দিব নোৱাৰিলে 2 মাহ হৈ গল দিব নোৱাৰিলে 3 মাহ হৈ গল দিব নোৱাৰিলে সো যেটা আপুনি ঘুৰাই দিব নোৱাৰে এই ইন্টাৰেষ্ট আৰু প্ৰিন্সিপাল যেটা ঘুৰাই দিব নোৱাৰা হল তাক কি বুলি কোৱা হ'ব ইনসলভেন্ট বুলি কোৱা হ'ব নাও পিছত কি হ'ব আপোনাৰ এই ইনসলভেন্সিৰ কেছটো
আপোনাৰ পাৰে অৰ্জন কৰা হ'ব না আপোনাৰ পাৰে আনা হ'ব পইচাটো পিছত কি কৰিব বেংকে ক'ব যে এই মানুহজনক পুলিচ কেছ দিব লাগিব ই আমাৰ পাৰে বাইক লৈছে ইয়াতো বাইক উঠাই লৈ যাব সো যেটা পুলিচ কেছ ইটা আপোনাৰ কেছত কি আপোনাৰ তো বাইক উঠাই লৈ যাব পাৰে কোনোবাই যদি বিজনেস ষ্টাৰ্ট কৰে বিজনেসটো তো উঠাই লৈ যাব নোৱাৰে সো বিজনেস এটা বেলেগ এন্টিটি হয় মানুহ এটা বেলেগ এন্টিটি হয় সো ইন দ্যাট পাৰ্টিকুলাৰ কেছটো কোৰ্ট গুচি যায় কোৰ্টত গুচি যায় এটা কোৰ্টে যদি আপোনাক ইনসলভেন্ট ডিক্লেয়াৰ কৰি দিয়ে কোৰ্টে কয় এইজন মানুহৰ তাত পইচা নাই পইচা দিবলৈ পইচা ঘূৰাবলৈ পইচা নাই তেন্তে কি বুলি কোৱা হ'ব ব্যাংকৰাপ্ট বুলি কোৱা হ'ব মানে এট দ্য এন্ড অফ দি ডে ব্যাংকৰাপ্ট মানে হয় যে আপোনাৰ বেংকত পইচা নাই আৰু ইনসলভেন্ট মানে হয় যে আপুনি বেংকৰ পৰা যেটো পইচা লৈছে হেতু ঘূৰাই দিব নোৱাৰে দুইটাৰ মিনিং অলমোস্ট সেম হয় কিন্তু ডিফাৰেন্ট ওয়ার্ড আমি ইউজ কৰো নসিব ঠিক আছে হি অসমীয়াত নসিব বুলি কয় নেকি হেই নসিব আই থিংক হে হয় ভাগ্য কয় হিন্দীতো ভাগ্য হয় আৰু অসমীয়াত ভাগ্য বুলি কয় যে কিসমত নসিব এইবিলাক সব উৰ্দু শব্দ moving on to the next question yes the practice of having more than one husband more than one wife নহয় দে দ্ৰৌপদীৰ কথা পাতিছো ইয়াত if we are talking about Draupadi যে এজনতকে বেছি হাজবেন্ড আছে পাঁচ পাণ্ডৱ কাৰ হাজবেন্ড আছিল দ্ৰৌপদীৰ হাজবেন্ড আছিল so therefore দ্ৰৌপদীক যদি আমি ইংলিশত ৰেফাৰ কৰিব লাগে কোনটো শব্দৰে ৰেফাৰ কৰিম ইটা যদি এটাতকে বেছি ম্যাৰেজ পাতা হয় হেতু কি বুলি কোৱা হয় পলিগ্যামি কোৱা হয় না ইয়াত এটা বস্তু আপুনি মনত ৰাখিব some number systems and some words come from Latin যেনে আপুনি শুনিছে সাগে mono যেনে আপুনি শুনিছে সাগে ডাই সৰি ডাই নহয় বাই ট্ৰাই কোৱাড হেনে ধৰণে নহয় এটা শব্দ আছে পলিগ্লট মনত আছে নহয় সো মোনো মানে কি হয় মোনো মানে হয় আপোনাৰ 1 বাই মানে হয় 2 ট্ৰাই মানে হয় 3 কোৱাড মানে হয় আপোনাৰ 4 হেনে ধৰণে পলি মানে হয় মেনি ঠিক আছে সো যেটা আপোনাৰ বহুত বেছি ম্যাৰেজ এটাতকে বেছি ম্যাৰেজ থাকে হেতুক আমি পলিগ্যামি বুলি কওঁ কিন্তু আপোনাৰ যদি এটাতকে বেছি হাজবেন্ড আছে তেন্তে আমি কি বুলি কম polyandry বুলি কম সো কারেক্ট আনসার কি হ'ব অপশন বি হ'ব বাইগ্যামি তেনে বাইগ্যামি কি হৈ গল বাইগ্যামি হৈ গল দুটা বাই লেখা আছে না দুই ঠিক আছে মুভিং অন টু দ্য নেক্সট কোয়েশ্চন a place where government and public records are preserved eto ami agoto koiso physical public records bilak mane governmental records bilak physically jot apunar থুয়া হয় ঠিক আছে এই স্থানটো কি বুলি কোৱা হয় one too many হসাকে এ এডবোৰ ব্লক কৰা অপশন নাই নেকি ৰচনা তুমি মোক পাৰ্সোনালি কন্টাক্ট কৰিবা মই কম কেনেকে কৰিব লাগে মই ল্যাপটপত কৰি থৈছো বাৰু বাকি চাই লম ঠিক আছে ফোনত পাৰি না নোৱাৰি আই ডোন্ট নো anyways a place where government and public records are preserved hetu ki buli koa hoy armory nohoy etu koa hoy archive armory শব্দটো কোৰ পৰা আহিছে armory শব্দটো আহিছে armorৰ পৰা armor মানে কি হয় armor মানে হয় আপোনাৰ নিজক গুলিৰ পৰা বন্দুকৰ গুলি বা অস্ত্ৰৰ পৰা বাছাবলৈ যেটো আপুনি ডিফেন্স শিল্ড এটা ৰাখে হেতক আৰ্মাৰ বুলি কয় সো देयरफॉर আৰ্মাৰী কি হ'ব আৰ্মাৰী হ'ব যত বন্দুক গুলি আপোনাৰ অস্ত্ৰ শস্ত্ৰ যিবিলাক থোৱা হয় তাক আৰ্মাৰী বুলি কোৱা হয় ঠিক আছে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন find the error नहीं चिल्ला के बताने का नहीं पराग चिल्ला के बताने का नहीं identify the erroneous part cycling through the park the beautiful flowers were admired by the young girl no error where is the error ক'ত আছে error ক'ত আছে আৰু যদি নাই তেন্তে নো এৰৰ বুলি লিখিব the beautiful flowers কি এৰৰ আছে কি ফ্লাৱাৰ বিউটিফুল হ'ব না লাগে নেকি ভাই হ'ব পাৰে
পাৰাক তোমাক আজিলৈকে কোনোবাই কোনো ফ্লাৱাৰ দিয়া নাই বুলি তুমি ফ্লাৱাৰক বিউটিফুল নহয় বুলি কৈ দিবা নেকি where is error beautiful flowers ot নাই error মই আপোনালোকক কিমান বাৰ পঢ়াইছো বাপৰে মই পাহিয়ে গৈছো কিমান বাৰ পঢ়াইছো আপোনাক এই টপিকটো হৈছে আপোনাৰ dangling modifier now what do you mean by dangling modifier অলপ সময়ৰ কাৰণে নহয় আমি লজিকটো নিজৰ ব্ৰেইনৰ পাৰে নহয় ওলাই থৈ দিও অকল আমি ইংলিশৰ টেকনিক্যালিটি পঢ়িছো লজিক পাহি গৈছো লজিক বুলি কিবা বস্তু আছে we don't know ঠিক আছে now sentence to পঢ়ি চাও আকৌ cycling through the park the beautiful flowers were admired by the young girl ঠিক আছে now ইয়াত লেখা আছে cycling through the park কোনে সাইকেল কৰি আছে ভাই ইয়াত মেনশন হৈছে নেকি কোনে সাইকেল কৰিছে নাই মেনশন হোৱা নাই এই সেন্টেন্সটো পঢ়ি এনে লাগিছে যে ফ্লাৱাৰ্স বিলাকে সাইক্লিং কৰি আছিল আৰু এজনী ছোৱালীয়ে ৰাস্তাত দেখি পালে আৰু হেতু এডমায়াৰ কৰিছে হ'ব পাৰে হেতু ইটা নিজৰ লজিকটো আকৌ মাইন্ডত হুমাই দিয়া হ'ব পাৰে হেতু হ'ব নোৱাৰে হেতু কি বুলি ক ড্যাংগলিং মডিফায়াৰ্স বুলি ক সো সাইক্লিং থ্ৰু দা পাৰ্কত আমি কি মিস কৰি আছো সাবজেক্টটো মিস কৰি আছো কোনে সাইকেল কৰি আছে এই বস্তুটো লিখিব লাগিব যদি এই বস্তুটো আমি নিলিখো তেন্তে সেন্টেন্সৰ মিনিংটো হৈছে যে বিউটিফুল ফ্লাৱাৰ্স বিলাকে সাইকেল কৰি গৈ আছিল আৰু এজনী ছোৱালী দেখি পাই খুব ভাল পালে হেতু দুখ থাকি গল যে হে কাৰণে দিছো Okay, so correct answer ki hobo option A hobo bhalke sentence to poiba dangling modifiers buli koy now again read the sentence the committee was divided on the question of voting for the new proposal where is the error while cycling through the park yes dangling modifier error okay অৰ্ণবে বি বুলি কৈছে তুমনে বি বুলি কৈছে কমিটিটো প্লুৰাল হয় ওকে সবে বি বুলি কৈ আছে কি হ'ব লাগে আনসাৰ ইয়াত কিয় কিয় ইয়াত আমি ওয়াজ লিখিব নোৱাৰো কিয় ইয়াত ওয়াজ লিখিব নোৱাৰো yes was divided নহয় were divided হ'ব কিয় because committee একে লগে মিলি ডিসিশন টু লোৱা নাই সব মেম্বার্স বেলেগ বেলেগ কে ডিসিশন দি আছে বা সব মেম্বার্সৰ মাজত মতভেদ আছে মতামত নাই একে মতামতত হিয়তে আনসারটো দিয়া নাই সো देयरफॉर এতে আপোনাৰ কি হ'ব were divided হ'ব the committee were divided on the question of voting for the new proposal moving on to the next question robba the students were made to memorizing the entire chapter by the teacher মতো পঢ়াতে ৰখি গৈছো where is the error collective noun হয় collective noun singular হয় generally কিন্তু ইয়াত আমি কি দেখি পাম ইয়াত আপোনাৰ members মাজত কি আছে membersৰ মাজত মতভেদ আছে হে কাৰণে আপোনাৰ কি হৈ যাব plural হৈ যাব perfect okay the students were made to memorizing the entire chapter by the teacher ইয়াত মই এটো জানো answer to আপুনি সবে দিব যে answer to হ'ব স্যার to memorizing হ'ব নালাগে মই জানো to memorizing হ'ব নালাগে হ'ব কি লাগে what should we write tour pisot ing form নালাগে tour pisot কি লিখিব লাগিব memorize লিখিব লাগিব tour pisot memorize লিখিব লাগিব ঠিক আছে identify the error part error to এবাৰ বিচাৰি দিয়ক okay অকমান হনকালে কৰো what should be the answer Brahmaputra is one of the most magnificent rivers flowing through Assam
ING to hobo nalage still ki likhise ki naam still use okay buffering hoise neki baru nai hua nai sai asu ma error to kot ase নদীৰ নামৰ লগত আমি কি লিখো নদীৰ নামৰ লগত আৰ্টিকেল লিখিব লাগে so therefore the brahmaputra is one of the most magnificent rivers flowing through Assam hobo lage moving on to the next question identify the error this problem is more easier than the previous one eteo ekdam simple apunar dekha dekhi error to dekhi paise error to apunar ki hobo more aru easier apunar lekha ase now more aru easier ekeloge ami kyo likhibo noaro well double comparative hoy duta comparative or shobd ekeloge apuni use koribo noare so correct answer ki hobo error kot ase more easier ot ase moving on to the next question scarcely dash the examination hall when the invigilator announced that extra time would not be given so eto last question korilo aji okkoman ga tu beya lagi ase mor he karone ki koy continue nokoro baki kini question next session ot korim scarcely dash the examination ita joa kali moi eto apuna koislo hardly hoy gol rarely hoy gol scarcely hoy gol ene dhornor shobdor pisot apuni ki likhibo lagibo verb likhibo lagibo yes so verb jodi likhibo lage the nohoy did nohoy did hobo pare sorry the nohoy b aru d to amar directly miss hoy gol now scarcely pisot apuni likhe ki scarcely pisot ami had likho right scarcely pisot ami had likho so scarcely had the students entered the examination hall when the invigilator announced that extra time would not be given so correct answer ki hobo correct answer hobo option a thik ase correct answer hobo option a had the students yes okay so আজি কিন্তু মই আপোনালোকক লাইক কৰিবলৈ কোৱা নাই মোৰ মাইন্ডটো অহা নাই লাইক কৰিছে নে কোৱা নাই এবাৰ মোক কৈ দিয়কচোন যি সকল ষ্টুডেন্ট আছে লাইক কোৱা নাই মই গমে পাইছিলো আপোনালোকে নকলে যে লাইক নকৰে মই গম পাম বাট প্লিজ ট্ৰাই কৰিব সদায় যে মাইন্ডত মই এটো ময়ো বেয়া পাওঁ যে সদায় খুজি থাকিব লাগিব লাইক কৰক এটো কথা আপুনি নিজে কৰিব আপুনি জিও মোৰ পৰা বিচাৰে মই সেই বস্তুটো যিমান পাৰো হিমান হুনকালে আনিব ট্ৰাই কৰো সো আপোনাৰ পাৰে মই এটাই বস্তু বিচাৰো যে আপুনি লাইক কৰে শেয়াৰ কৰে সাবস্ক্ৰাইব কৰে সো देयरफॉर যদি পাৰে প্লিজ লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ঠিক আছে উইথ দিস উই উইল বি এন্ডিং টুডেস সেশন আজি সেশনটো ইয়াত শেষ কৰো এন্ড yes we will meet in the